চামগুৰিত উপ নিৰ্বাচন খেলিবলৈ সাজু শাসক বিৰোধী। লোকসভা নিৰ্বাচনৰ ফলাফলে উপ নিৰ্বাচন খেলিবলৈ উৎসাহ দিছে বিৰোধীক। কাৰ অক্সিজেনত উপ নিৰ্বাচন খেলিব AIUDF-এ? চামগুৰিত উপ নিৰ্বাচনত হ'ব নেকি প্ৰতিশোধৰ ৰাজনীতি? চামগুৰিত টিকট পাবলৈ ৰকিবুল হুছেইনৰ পুত্ৰই উপ নিৰ্বাচনৰ দিন বাৰ ঘোষণা হোৱাই নাই, কিন্তু হিচাপ নিকাচ আৰম্ভ শাসক বিৰোধীত। হিচাপ নিকাচ মানে টিকটৰ হিচাপৰ কথা কৈছো। বাজপেয়ী ভৱন, ৰাজীৱ ভৱনত ভিৰ বাঢ়িছে নেতাৰ। যিকোনো প্ৰকাৰে লাগে উপ নিৰ্বাচনত টিকট। চৰ্চাত চলিছে ধুবুৰীৰ পৰা সাংসদ হোৱা ৰকিবুল হুছেইনৰ চামগুৰিৰ সমষ্টি। শাসক বিৰোধীৰ চামগুৰিত কোন হ'ব প্ৰাৰ্থী? কথাবোৰৰ আনুষ্ঠানিকতালৈ বহুদূৰ বাকী যদিও কাণে কাণে বাগৰিছে কথাবোৰ। চামগুৰিত উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে ৰকিবুল হুছেইনৰ পুত্ৰ, মানে যুৱ কংগ্ৰেছ নেতা তাঞ্জল হুছেইন। খবৰ অনুসৰি ৰকিবুলৰ পুত্ৰই ইতিমধ্যে কঁকালত টঙালি বান্ধিছে নিৰ্বাচন খেলিবলৈ। ৰকিবুলক সাজু যিকোনো প্ৰকাৰে পুত্ৰক চামগুৰিত টিকট দিবলৈ, কাৰণ কোনো পক্ষেই চামগুৰিত ৰকিবুলে কটাই দিব বিচৰা নাই অন্য এজনৰ হাতত। চামগুৰিত যদিহে ৰকিবুলৰ পুত্ৰ প্ৰাৰ্থী হয়, তেন্তে কোন হ'ব বিজেপিৰ প্ৰাৰ্থী? যিকোনো প্ৰকাৰে চামগুৰি দখলৰ চেষ্টা বিজেপিৰ। বাজপেয়ী ভৱনত সঘনে চলিছে চামগুৰি উদ্ধাৰৰ বৈঠক। চামগুৰিত চকু আছে বোলে আজমলৰ দল AIUDF-ৰো। খবৰ ওলাইছে উপ নিৰ্বাচনত চামগুৰিত বোলে পুতক ল'ব পাৰে আজমলে, মানে লোকসভা নিৰ্বাচনত ৰকিবুলৰ হাতত ধুবুৰীত আজমল বেয়াকৈ হৰাৰ পুতকৰ কথা কোৱা হৈছে। AIUDF-তো চামগুৰিক লৈ চলিছে সঘন চৰ্চা। পিছে ৰকিবুলৰ হাতৰ পৰা ইমান সহজে বিজেপি বা AIUDF-এ কাঢ়ি আনিব পাৰিবনে চামগুৰি? ইমান সহজ যুঁজ হ'বলৈ দিবনে ৰকিবুলে? সেয়াহে ডাঙৰ কুৱেশ্যন। নিউজ ডেস্ক, কিউ নৰ্থ ইষ্ট।